Good morning everyone, welcome back to my channel. আজি হৈছে লক্ষী পূজা। আপোনালোকক সকলোকে লক্ষী পূজাৰ বহুত শুভকামনা জ্ঞাপন কৰিলো। আজি বিয়াৰ 6 বছৰে শাহুমাৰ অবিহনে মই কেতিয়াও লক্ষী পূজাটো পতা নাই, কিন্তু আজি পাতিব লৈছো। মা গৈছে ফুৰিবলৈ আৰু ইয়াত মোৰ তনিষ্কাই অকমান হেল্প কৰি দিছে, ৰংগোলী বনাইছে আমাৰ তনিষ্কাই। আজি কি হয় তনিষ্কা? Happy birthday to you. বাৰ্থডে বুলি স্পেচিয়েল একো নাই, যিহেতু মা ঘৰত নাই আৰু ভাইটিও আহিব নোৱাৰিলে। তথাপিও হাজবেণ্ডে কেক এটা আনিলে আৰু কেকটো খাই বৈ আমি তিনিটা ডিনাৰ কৰিবলৈ হোটেললৈ গ'লোঁ। আমাৰ তনিষ্কা বহি হৈছে বোৰ আৰু অলপ তাই নাচিছে, কেতিয়াবা খেলিছে, এইবোৰে কৰি আছে। আৰু এইখিনিত তনিষ্কাৰ খেলবোৰ চাই দেউতাকে আমাক দুজনীক চাই হাঁহিছে। আমাৰ তনিষ্কাই নতুন খেল তাত বহি মোক শিকাইছে। এই তনিষ্কা গৈছে দেউতাকৰ পাছে হেণ্ড ৱাছ কৰিবলৈ। সো আধা ঘণ্টা ৱেইট কৰাৰ পাছত এতিয়া আমাৰ ফাইনেলি আহিলে ষ্টাৰ্টাৰ। আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। যদিহে আপুনি মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ মোৰ চেনেলটো লাইক এণ্ড শ্বেয়াৰ কৰিব, আৰু যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। তেন্তে আজিলৈ আহিছোঁ।